আজি হৈ যোৱা তুলনী বিয়া মানে শান্তি বিয়াৰ কইনাজনী। আহকচোন চাওঁ কইনাজনী। নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল জাহ্নৱী বৰগোহাঁই মাতলৈ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসমীয়া সমাজৰ পৰম্পৰা অনুসৰি তুলনী বিয়া মানে শান্তি বিয়াৰ পৰ্ববোৰনো কিদৰেনো হয়, আহকচোন চাওঁ। এয়া কলচী আৰু দুলনীৰ লগতে আমাৰ এইগৰাকী কন্যা, আজি মানে কইনা, যিগৰাকী কন্যা এয়া আজি কইনা, নতুন কন্যা মানে শান্তি বিয়াৰ পৰ্বৰ এজনী ন কইনাজনী। আৰু কাষতে এয়া আমৰেক। আৰু এতিয়া গোপিনীসকলৰ লগতে এয়া কইনা সজাই মেলি ৰেডি হৈ গ'ল, সকলো এতিয়া বহি আছে। এতিয়া পৰ্ববোৰ চাই যাওঁ আহক আগলৈ। লাহে লাহে ৰভাৰ তলত গোপিনীসকলৰ লগত নিয়মবোৰ আগবাঢ়িছে আৰু এয়া আমৰিক দেহ কাষতে বহি আছে। তুলি দিলোঁ আৰু। আৰু এয়া সকলো এতিয়া বহি আছে, চাই যাব দেই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে। এয়া আইতায়েক, আইতায়েক আহিছে এতিয়া মানে নাতিনীয়েক মানে কইনাৰ ল'ৰা ল'বলৈ। এয়া ৰভাতলিত আইতায়েকৰ এণ্টি মাৰিলে আৰু এনেই বুঢ়ী নাচনী তাতে নাতিনীয়েকৰ বিয়া ন, কেলে ৰখি থাকিব পাৰে। এয়া এতিয়া নাতিয়েকক খুজিছে গোপিনীসকলৰ লগত, মানে এতিয়া এয়া নিয়মবোৰ কৰিবলৈ শিকাই দিছে আৰু। এয়া চাই যাওক ভিডিঅ'টো। এয়া গোপিনীসকলৰ লগত কথা বতৰা পাতি নাতিয়েকক দিছে আৰু ইয়াৰ কোচত ধুনীয়াকৈ নাতিয়েকক ভালদৰে গোলাত লৈছে এয়া আইতায়েকে। এয়া আইতায়েক কইনাৰ, এয়া ভালদৰে কথা বতৰা পাতি আছে আৰু কইনাৰ লগত। এয়া নাতিয়েকক লৈ নিয়মবোৰ কৰি যাব, চাই যাওঁচোন আহক ভিডিঅ'টো। এয়া অসমীয়া পৰম্পৰা অনুসৰি তুলনী বিয়াৰ নিয়মবোৰ কৰি আছে। এয়া দুলনীৰ পৰা চাউল লৈ কইনাৰ গালৈ ছটিয়াইছে। আগৰ নিয়ম, আগৰ পৰা যিখিনি চলি আছে এতিয়াও সেইখিনিয়ে চলি আছে। ভিডিঅ'টো চাই যাওক। ফুলিটো দীঘল হ'ল অকণমান, গালে নাচিব আকৌ দেউ নাচা ঘূৰি ঘূৰি আহে।
সবজনে নাচি বনা জানে বরং কথা হল আইতাইকৈ নাচি হৈ গ'ল, এতিয়া মাক আহিছে। এয়া শৰাই আগবঢ়াইছিলে গোপিনীসকলৰ লগত। এয়া এতিয়া নাতিয়েকক বিচাৰি মাক আহিছে আৰু এয়া কইনাৰ আগত গোপিনীসকলৰ ওচৰত এয়া সেৱা লৈছে। এয়া কইনাৰ মাক, আহকচোন চাওঁ কইনাৰ মাককনো কি কৰে আজি গোপিনী সমাজত। মাকে পাউডাৰ ভালদৰে লগাইছে, এতিয়া ভালদৰে নচুৱাব আৰু। এতিয়া ভালদৰে ফুলি পিন্ধাই দিছে আৰু ৰাইজকে মাকক কি কৰিছে এনেকুৱা ভাল দিছে। ৰাইজকে সকলো বহি আছে। ভন্টি কি কৰে
কইনা ৰভাৰ তলৰ পৰা উঠিব হৈছে আৰু এইবাৰ পাল এনায়েকৰ এয়া কইনা এনাই চাই যাওঁচোন আহক এনায়েকক কি কৰে ভয়ে খালে অথনি হেৰি আকৌ মাকক হেৰি ক'লে ও এনেকুৱা নি বোলে হৈ গ'ল আৰু এইবাৰ আপায়েকৰ পাল এয়া আপায়েক কইনা আপায়েক চাওঁচোন আহক কইনা আপায়েকক কি কৰি আছে গোপিনীয়ে সাজু হৈছে আৰু পাছত এয়া আপায়েকৰ পাছত মেকআপ চেকআপ দিবলৈ ৰেডি কৰিছে আৰু এয়া ভালদৰে মেকআপ সানিছে আৰু ফলি পিন্ধাই দিছে গান লাগাই দিয়া নাচক
আজি আপোনালোকৰ মাজলৈ লৈ অনা অসমীয়া পৰম্পৰা অনুসৰি তুলনি বিয়া মানে শান্তি বিয়াৰ পৰ্ববোৰ ছাৰ কেনেনো পালে জনাবচোন। ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব আৰু মোৰ চেনেলটো নতুন নতুন ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলোৱে। এয়া লাষ্টত মানে ফটো কেইকপিমান মাৰিছিলোঁ, ভিডিঅ'টো লাষ্টলৈ লগাই দিছোঁ চাব সকলোৱে দেই ভিডিঅ'টো।